আমার প্রেমবিলাক যে এনেকে জনমে জনমে থাকি যে আপোনালোকে এইটো দেখা পাই আহিছে আমাৰ মানে শ্বৰ্ট ফিল্মখনত চাৰিওফালৰ পৰা এটা এটা কমিউনিটিৰ মানুহ আহিছে। এইফালে আমাৰ ৰষ্টাৰ কমিউনিটিৰ এজন আছে আৰু এইফালে মাক্স কমিউনিটি, মানে তোমাৰ মানে ৰষ্টিং বুলি ক'লে তোমালোকে অকল গালি দিয়াটোৱে বুজোৱা নেকি? তো হেই গাইছ, মোৰ অন্য এটা নতুন ভিডিঅ'ত আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। বাকী দেখাটো পাইছে পুৰা একদম বেডিং পত্ৰ বান্ধি মেলি মই যাব ওলাইছোঁ। অলৰেডি আপোনালোকে হয়তো থাম্বনেইলখন চাই গম পাই গৈছে যে ক'ত গৈ আছোঁ, আৰু যিসকলে গম পোৱা নাই সেইসকলক কৈ দি আছোঁ মই গৈ আছোঁ এটা বিশেষ কামত যোৰহাটত। মানে এনে অইনবাৰ যদি সেইফালে মানে কামখিনিত যাওঁ তেতিয়াহ'লে যোৰহাটৰ পৰা ভিডিঅ' আৰম্ভ কৰোঁ, আৰু আজি আৰম্ভ কৰি আছোঁ ডাইৰেক্ট কামাখ্যা গেটৰ পৰা। কাৰণ আজি মই ভাবিছোঁ আৰু এ টু জেড গোটেইখিনি আপোনালোকক ভিডিঅ'টোৰ জৰিয়তে দেখুৱাম। বাকী কি বিশেষ কাম সেইখিনি আপোনালোকে যোৰহাট যোৱাই পোৱাৰ পিছত গম পাব, এতিয়া মানে ইমান শ্বেয়াৰ কৰি নাথাকোঁ তেনেকুৱা টাইপ। আৰু ওলাই আহিলোঁ ঘৰৰ পৰা ৰেডি চেডি হৈ মেলি, এতিয়া কামাখ্যা গেটতে আছোঁ আৰু ইয়াৰ পৰা যাব লাগিব এতিয়া মই পল্টন বজাৰ ৰেলৱে ষ্টেচন, মানে গুৱাহাটী ৰেলৱে ষ্টেচন যিটো হয় তাতে যাব লাগিব। কাৰণ তাৰ পৰা মোৰ ট্ৰেইন আছে আৰু ট্ৰেইন 8:45 মে বি তেনেকুৱা টাইমত আছে, চাব লাগিব, অলপমান পাহৰি থাকিলোঁ এইখিনি। তো তেনেকুৱা টাইপ, তো দেৰি নকৰা কৰি লেটছ ষ্টাৰ্ট দি ভিডিঅ'টো। হাই হেল্ল' নমস্কাৰ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল ইনকেডিক্টেড। তো কি হয় কি নহয় ভিডিঅ'টোৰ জৰিয়তে সকলোখিনি দেখুৱাইছোঁ। এতিয়া বাছ ফাৰ্ষ্ট এটিএমত যাওঁ, অলপমান কেছ উলিয়ালোঁ কাৰণ লগা হ'ব পাৰে ন কেছ অলপ ট্ৰেইনত যোৱা কথা যিহেতু। তাৰপিছত ষ্টেচনত গৈ ভালদৰে লগ পাইছোঁ বলক। এণ্ড গাইজ ফাইনেলি আহি পাই গ'লোঁ আৰু এইফালে চাব পাৰে গুৱাহাটী ষ্টেচন। চাওক এইফালে জুম কৰি দেখুৱাই দিছোঁ আৰু গুৱাহাটী ষ্টেচনৰ পৰিৱেশ এনেকুৱা ধৰণৰ। বাকী গাইজ মই ভিডিঅ' আৰম্ভ কৰি আছিলোঁ মে বি 6:20-30 তেনেকুৱামান টাইমত, আৰু এতিয়াৰ যদি টাইমটো দেখুৱাই দি আছোঁ এইফালে চাওক, অলমষ্ট 8 বাজে আৰু 3 মিনিট বাকী, 3 মিনিটটো বাদ দিয়ক 8 বাজিলে, আৰু মোৰ ট্ৰেইন আছে 8:45 8:45 নাগালেণ্ড এক্সপ্ৰেছ। তো বেছি টাইম নাই আৰু ট্ৰেইন আহি পাব। আৰু ইমান টাইমখিনিত মানে মোৰ কিছুমান লাগতিয়াল বস্তু, ইয়াৰে আগৰ ভিডিঅ'টোত মই যিহেতু কৈ দিছিলোঁ মোৰ গা বেয়া আছিলে আৰু ভাবিছিলোঁ কেইদিনমান ৰেষ্ট ল'ম, বাট তেনেকুৱা ৰেষ্টো লোৱা নাই। সেইটো কাৰণে কিছুমান লাগতিয়াল মেডিচিন ল'ব আছিলে যিহেতু যোৰহাট মানে অলপমান ঘৰৰ পৰা দূৰতে গৈ আছোঁ, আৰু চাব পাৰে আজি মানে অকলে গৈছোঁ, আজি বুলি নহয় মই মানে সেইফালে গ'লে বেছিভাগ অকলে যোৱা হয় তেনেকুৱা টাইপ। আৰু কি ক'ম, বাকী মানুহে মানুহ দেখোন গাইছে চাৰিওফালে, ভিডিঅ' চিডিঅ' বনাব লাজ লাগে তেনেকুৱা টাইপ। যি হওক দেখুৱাই যাম আৰু তেনেকুৱা টাইপ। আৰু যিহেতু ৰাতি হৈ গ'ল তো ট্ৰেইনত একো তেনেকুৱা দেখুৱাবলগীয়া বিশেষ নাথাকিব তেনেকুৱা টাইপ। ফ্লাইটত গ'লে আৰু বেলেগ ইউটিউবাৰবিলাকৰ দৰে ফ্লাইটৰ মানে টয়লেটটো যেনেকুৱা দেখুৱায় তেনেকৈ আৰু ট্ৰেইনৰটো দেখুৱাব নোৱাৰোঁ, ট্ৰেইনৰ টয়লেটৰ অৱস্থা গমেই পায় তেনেকুৱা। আৰু ইয়াতে বেছি এতিয়া কথা নকৰা কৰি ডাইৰেক্ট প্লেটফৰ্মত যাওঁ, কিমান নম্বৰ প্লেটফৰ্মত আহে সুধি লওঁ, সুধি মেলি তাতে ৰখোঁ অলপ দেৰি কাৰণ টাইমটো দেখুৱাই দিলোঁ বেছি টাইম নাই আৰু। তো একদম প্লেটফৰ্মত যাওঁ, তাত গৈ কেনে লগ পাইছোঁ। আৰু যদি বেছি কৰি তেনেকুৱা দেখুৱাব নোৱাৰোঁ তেতিয়াহ'লে একদম মৰ্ণিং আৰু লগ পাম ভালদৰে। চাই থাকোকচোন কিমান দেৰি পাৰোঁ, কিমান দূৰ, কেনেকুৱা কি তেনেকুৱা টাইপ। বাকী গাইছ এতিয়া প্লেটফৰ্ম নাম্বাৰ 7 যাব লাগিলে আৰু লিফ্টৰ ভিতৰত দেখা পাইছে অকলে আছোঁ, আৰু অকলে থাকিলে যিটো কনফিডেঞ্চ আহে মানুহ ৰাখিলে নহয়। এইফালে দিও আহিব পাৰিলোঁ হয় বাট লিফ্টত উঠাৰ মজাটোৱে বেলেগ হয় নাই। বাকী এতিয়া 7 যাওঁ, 7 যাই কিনে ট্ৰেইনৰ কাৰণে ৱেইট কৰোঁ। এণ্ড গাইজ চাওঁতে চাওঁতে ফাইনেলি ট্ৰেইন আহি গ'ল। তো এতিয়া সোমাই লওঁ, সোমাই মেলি চাওঁ চিট ঠিট ক'ত কেনেকুৱা কি আছে, লগ পাইছোঁ ৰ'ব সোমাই মেলি। অ'কে গাইজ ফাইনেলি ছিট পাই গ'লোঁ। আৰু কি ক'লে 55 ওপৰত যাম, আচ্ছা আচ্ছা ঠিক আছে মই ওপৰত যাম আপুনি তলত আহিব ঠিক আছে। অ'কে তো গাইজ ফাইনেলি উঠি দিলোঁ এণ্ড চাওঁতে চাওঁতে টাইমো হৈ গ'ল আৰু এতিয়া যাবগৈ লাগে আৰু। তো ৰাতিখন আৰু কি দেখুৱাই থাকিম, আগতে যিহেতু কৈয়ে দিলোঁ একেবাৰে গাইজ এতিয়া শুই যাওঁ, শুই মেলি মৰ্ণিং ডাইৰেক্ট যোৰহাটত লগ পাই আছোঁ। বাকী ট্ৰেইনৰ খানা চানাটো গমেই পায় আৰু কেনেকুৱা কি হয়, সেইটো কাৰণে মই বাহিৰতে গাইজ পেট পূজাটো কৰি আছোঁ, বিকজ পেট পূজা মেইন ন তেনেকুৱা টাইপ। আৰু এতিয়া চাৰ্জিং পইণ্ট বিচাৰিব লাগিব বিকজ মোৰ আইফোনটোতো চাৰ্জ নাই এণ্ড এণ্ড্ৰইডটোত মে বি অলপ চলপ আছে। তো বেছি আৰু কথা নকৰা কৰি
বলক ডাইরেক্ট জোরহাটত মর্নিং ফ্রম জোরহাট ডাইরেক্ট আহি মেলি ইফালে স্টেশনটো আছিলে বাট স্টেশনত ভিডিওটো শ্যুট নকৰিলো কাৰণ বৰষুণটো মানে অলপমান জৰে দি দিল আৰু ইফালে কি খবৰ আইফোন হৈ বৰষুণত শ্যুট কৰা নাই মই হলে পানী তলপা শ্যুট কৰিম হি বৰষুণ পৰা কাৰণে শ্যুট কৰা নাই হয় হয় মানে মানে আইফোনটো বেয়া হৈ যাব আইফোনটো বেয়া হ'ব ৱাটাৰপ্ৰুফ যে আচ্ছা ৱাটাৰপ্ৰুফ নহলে বেলেগ কথা আছে এইটো বেলেগ কথা নেকি আচ্ছা বাকী এইখন যোৰহাটৰ ফ্লাইঅভাৰ নতুন কৰি হেনো অপেনিং কৰিছে এইটো কাৰণে ভাবিলোঁ ডাইৰেক্ট ফ্লাইঅভাৰৰ পৰা শ্বুটটো লৈ লওঁ আৰু নেকি বাকী কৈ আছিলোঁ এটা বিশেষ কাম বিশেষ কাম বিশেষ কামটো মোৰ মুখৰ পৰা নহয় ডাইৰেক্ট মানসৰ মুখৰ পৰা কিহৰ কাৰণে মই আহিছোঁ সেইটো কৈ দিয়া শ্বৰ্ট ফিল্ম নতুন মানে তেনেকুৱা টাইপ কথা যিহেতু মানসে কৈ দিলে এখন শ্বৰ্ট ফিল্মৰ কামত আহিছিলো আৰু শ্বৰ্ট ফিল্মৰ পাৰ্টটো মোক দিছে হেনো ভিলেনৰ বাকী সেইবোৰ ছাইডত ৰাখিলোঁ আৰু শ্বৰ্ট ফিল্মখনৰ গোটেই কথা ভিডিঅ'টোৰ জৰিয়তে জনাম আৰু মে বি এটা নহ'লে দুটা ভিডিঅ' যোৰহাটৰ পৰা আহি থাকিব আপোনালোকৰ মাজলৈ বা অলপমান মৰম চৰম দেখুৱাওঁ আৰু তেনেকুৱা টাইপ তো ইয়াতে আৰু বেছি দেৰি কৰি এইবিলাকক চাপৰি বুলি কয় গমাই না গাইছ সেইবিলাক বাদ দিয়ক বাকী গাইছ এতিয়া যাওঁ মানসৰ ঘৰত ফ্ৰেছ চ্ৰেছ হওঁগৈ কিবা খোৱাবা নাই বেয়া ভোক লাগিছে বাকী গাইছ এইফালে মানসৰ ঘৰত আহি মেলি ডাইৰেক্ট পুৰা ফ্ৰেছ চ্ৰেছ হৈ ললো গাছা আৰু মোৰ শুনামতে এনেকৈ হেনো শ্বুটিংটো কৰিব লাগিব কাৰণ কৈয়ে দিলে ন আগতে এইবোৰ মানে টেটু চেটু উলিয়াই মেলি শ্বুটিং কৰাব আৰু হয় নাই ফুল জেং নেকি বাকী গাইছ আজি ছেকেণ্ড ডে হয় শ্বৰ্ট ফিল্মখনৰ হয় নাই যোৱাকালি পৰা ষ্টাৰ্ট হৈছিলে ফালি দিবা মানে আচ্ছা তেনেকুৱা টাইপ আৰু ছেকেণ্ড ডেৰ দিনা অহাৰ কাৰণটো হ'ল মানে মোৰ যোৱাকালি একো কামেই নাছিলে আহি কেনে কৰিম কি তেনেকুৱা টাইপ তো আজি মোৰ শ্বুটখিনি আছে আজি চাই লওক আজি যদি কমপ্লিট হৈ গ'ল তেতিয়াহ'লে ঠিক আছে আৰু যদি আজি কমপ্লিট নহয় দেন কালিও মানে শ্বুট থাকিব আৰু হয় নাই হয় বে মেন ইমান ভালদৰে মই গমে মানে তেনেকুৱা টাইপ বাকী গাইজ এতিয়ালৈ মই একো গমে পোৱা নাই কিহৰ শ্বৰ্ট ফিল্ম কি কথা কি বতৰা এতিয়া টেটু দেখাই দিম এটা পিছত এটা গোটেই টেটু ফুল টেটু দেখিছে কি ক'ব আৰু বাকী এতিয়া স্ক্ৰিপ্টখন পঢ়ি চাওঁ কেনেকুৱা টাইপ কি আৰু ওলাই যাই আছোঁ শ্বুটিঙৰ তাৰলৈ য'ত শ্বুটিং হ'ব বাকী দেখুৱাই থাকিম শ্বুটিংখিনি ধুনীয়া কৰি কমপ্লিটটো দেখুৱাব নোৱাৰোঁ ৱেইট কৰক বাছ শ্বৰ্ট ফিল্ম যিমানখিনি পাৰোঁ কাৰণ গোটেইখিনি যদি ব্লগৰ জৰিয়তে দেখুৱাই দিওঁ দেন শ্বৰ্ট ফিল্মৰ কাৰণে হয় নাই কি চাব ব্লগহে চাওঁ তেনেকুৱা বাকী ৱেইট কৰক বহুত সোনকালে আহি যাব আৰু আৰু নামটো কি দিম বুলি হৈছে নামটো এতিয়ালৈকে আমাৰ মানে কাহিনীটো আমি বনাই আছোঁ ন এমুঠি সুখহাৰ দি আছে মানে কথা আছে কিন্তু সেইটো নামটো চেঞ্জ কৰিব পাৰোঁ বা সেইটো দিব পাৰোঁ মানে পিছলৈ চেঞ্জ হৈ যাব আৰু নামটো নেকি আমি শ্বৰ্ট ফিল্মখন বনাই লওঁ তাৰ বনাই লোৱাৰ পিছত যেতিয়া মূৰত সোমাই যাব যে কাহিনীটো কেনেকুৱা নাম দিলে কি ভাল লাগিব এতিয়ালৈ মানে নামটো চইচ কৰা আছে মানে এমুঠি সুখৰ আহা নেকি এমুঠি সুখৰ আহা তাৰপৰা ই ক'লে তাৰপিছত আমি ভাবিলোঁ সেইটো নামটো আচ্ছা পিছলৈ গম পাই থাকিব আৰু আৰু এইটোৱে নহয় আৰু নেক্সট ব্লগ আহি আছে আৰু আগতে কোৱাৰ দৰে মে বি দুটা নহ'লে তিনিটা ব্লগ যোৰহাটৰ পৰা আহিব বাছ আপোনালোকে ছাপৰ্টটো কৰিব বাকী এতিয়া আৰু ইমান কৈ নাথাকোঁ বাকীখিনি দেখুৱাব বাকী আছে তেন্তে ব্লগ ডাইৰেক্ট শ্বুটিঙৰ তালৈ গৈ মেলি লগ পাই আছোঁ বাকী গাইছ মানসৰ ঘৰৰ পৰা খাই বৈ একেবাৰে আহি পালোঁ ইফালে গোটেই লগৰ কেইজন আৰু ৰষ্টাৰ বাবু বাকী তুমি ৰষ্টাৰ হিচাপে তোমাৰ কাৰণে এটা মই কুৱেশ্যন ৰাখি থৈ দিছিলোঁ বে সোধোনে মই অলৰেডি তোমাৰ ব্লগত যিটো সুধিয়ে দিলোঁ মানে ৰষ্টিং বুলি ক'লে তোমালোকে অকল গালি দিয়াটোৱে বুজোৱা নেকি
বাকি গাইজ বহুত দেখছো আপার আসাম ফালে মানে রোস্টিং বলি কলে অকল গালিটোয়ে বুঝা নিকে হেইটো গানে এটা রোস্টার এটা হাইখাতকার লগত লৈ গেনে মই এটো কথাটো হদিছো মানে বহুত দিন পরা ভাবি আছিল মানে মই রোস্টে বাদ দি দিলো দা ঠিকই আছে ঠিক আছে মই রোস্ট কইছিল এর কারণে মই রোস্টে বাদ দিলো কিন্তু মই যেখানে আগৰ ফেমিলিয়ে কৈছে মই রোস্টখিনি চাই ভাল পাইছিল এর কারণে মই এটা রোস্টে বাদ দিলো রোস্ট লাগে লাগে কৈছে কিনা ব্লগ ধৰিছো শর্টফিল্ম কৰিম সাবো আপোনালোকে যদি মৰম দিয়ে নিকে দিব তেনে কোয়া কথা কথা ইনভাইট লগ পাই গলো আমার কোনো মানে পার্সোনেলি একো তেনেকুৱা নাই আৰু মই ইয়াক ৰোষ্ট কৰিছো অনলি এটা ভিডিও ৰোষ্ট কৰিছিলো কিবা পাহৰিলো বাদ দিয়ক সেইটো কেছ নাই আৰু এতিয়া আমি ভালকৈ কাম কৰিম ধুনীয়াকৈ মিলিজুলি আৰু কিছুমানে পাৰ্চনেলি ডাইৰেক্ট মনত বেয়াকৈ চিধা এটা কথা কওঁ ইয়াৰ লগত বাৰু মোৰ পাৰ্চনেলি একো তেনেকুৱা হেৰি নাই কাৰণ ই মোক ৰোষ্ট কৰিছে যদি মই এতিয়ালৈ সেই ৰোষ্ট মই একো দেখাও নাই দেই চিধা কথা বাকী এজন ৰোষ্টাৰ আছে মোৰ লগত পাৰ্চনেলি মানে আছে বহুত কিবা কিবি আছে কেতিয়াবা গুৱাহাটীত পালে গাই কচন চে ফালি পেলাম চিধা আজি মই ব্লগৰ হেড কৈ দিলোঁ গুৱাহাটীত কেতিয়াবা পালে ফালি পেলাম সেগলাখান বাদ দিলোঁ ফালা ফালি পিছত হৈ থাকিব যিটো কামৰ কাৰণে আহিছোঁ সেই কামটো কৰাটো মষ্ট কামত ফালোঁ যিটো কামৰ কাৰণে আহিছোঁ সেই কামটো কৰা মষ্ট ইম্পৰ্টেণ্ট সেইটো কাৰণে এতিয়া গোটেইখিনি ৰেডি হৈ গ'লোঁ তো আগত বোলে ক'ৰবাত শ্বুটিং ল'ব আৰু ফাৰ্ষ্ট শ্বট হিচাপে এতিয়া কি বা কি দেখুৱাই আছো আৰু নেকি গুণ্ডা শ্বট আছে পুৰা গুণ্ডা শ্বট বোলে এইবোৰ বাৰু নাখাওঁ কিন্তু চাই লওঁ আৰু দেখুৱাই আছোঁ দিয়কচোন চাই থাকিব নেকি চাই আছোঁ আৰু গাইজ এইফালে আমাৰ লোকেশ্যনত আহি পালোঁ আৰু এইফালে কেমেৰামেন পুৰা কেমেৰা ছেটআপ টেটআপ কৰি আছে ফুল জেং আৰু এইফালে স্ক্ৰিপ্টখন মানে পুৰা পঢ়ি আছেনে চাওক না গাইজ এখন পুৰা বহি এখন ভৰাই লৈ আহিছে ইমান ডাঙৰ স্ক্ৰিপ্ট লিখি আনিছে ন কি ৱেব ছিৰিজ বনাম বুলি ভাবিছা নে তুমি চিনেমা নহয় এখন ৱেব ছিৰিজ হ'ব তুমি যিমান ডাঙৰ এখন স্ক্ৰিপ্ট লিখিছা ন চাওকচোন চাগে নেটফ্লিক্সত আমাৰ ফিল্মখন নেটফ্লিক্সত আহি যাব হা গোটেইখন নহয় নে আচ্ছা বাকী লোকেশ্যনটো চেক কৰিব পাৰি ইয়াতে শশান থশানো আছে সেইটো কাৰণে ৰাতি ভূত চুট আহিলেহে ৰাতি ভূত আহিলে এইটো চিনটো ইয়াত দেখাম ভগৱানে চেলফি মাৰি কোনোবা আহিলে আহি যাব চেলফি আৰু চাওক এইফালে ব্লগাৰে ব্লগাৰ গাইজ চাৰিও হ'লে আজিকালি কি ক'ম এই চব ব্লগাৰ হৈ গ'ল মই চব ব্লগাৰ হেই গাইজ এই সন্দৰ্ভত আপুনি কি ক'ব বিচাৰে ব্লগাৰ দাদা কি কৰিম আৰু গাইজ চাৰিও হ'লে কি কি লগাবা বাকী দাদা খবৰ কি খবৰ ভাল একদম মজা মজা তো কি কৰিব আহিছা মানে তোমাৰ শ্বৰ্ট ফিল্মত তোমাৰ হেৰি কি দিছে ৰোল কি দিছে কি কয় সঁচা নে পাৰ্টিটো পাম মানে মনে মনে ঠাণ্ডা লৈ আছে মোৰ সেইবিলাক একো ঠাণ্ডা নাই মই বাছ পাৰ্টিটো পালে হ'ল আৰু এইফালে আপোনালোকে দেখা পালে ফাৰ্ষ্ট শ্বট আমাৰ যিখিনি আছিলে সেইখিনি কমপ্লিট হৈ গ'ল এইডোখৰতে ফাৰ্ষ্ট শ্বট বাকী এতিয়া আৰু আমাৰ এইখিনি টাইমৰ নাই অলপ বেলেগ টাইমত আছে হয় নাই বেলেগ শ্বট অই সেইটো চিন ক'ত হ'ব তেন্তে আৰু গাইজ গোটেইখিনিতো দেখুৱাই থাকিব নোৱাৰোঁ কাৰণ ফিল্ম বলা বস্তু ন গোটেই যদি ইয়াতে আমি পাব্লিক কৰি দিওঁ তেতিয়াহ'লে ফিল্মখন চাবনো কোনে সেইটো কাৰণে
যিখিনি পাৰো শ্বৰ্ট ক্লিপ দেখুৱাই আছো, এতিয়া ইয়াৰ পৰা ওলাওগে অলপ বেলেগ আগৰ ফালে ক্লিপ মানে শ্বৰ্ট ল'ব আছে, চাই থাকো আৰু ৰখোৱা ৰখোৱা। দেখছি গাইছ শ্বুটিঙে শেষ হোৱা নাই, শেষ দিয়ে আৰু এইফালে আকাশ খানৰ পৰাও পানী চানী বৰবাদ হৈছে দেখোন, এইবিলাক পুৰা পানী পানী কি হ'ব আৰু, মানে হঠাৎ শ্বুটিং কৰি থাকোঁতে বৰষুণটো আহি গ'ল, তাৰপিছত এতিয়া আৰু কিছুমান মানে ৰুমৰ শ্বুট আছিলে সেইবিলাক লৈ আছে বাৰু, আৰু আমাৰ এতিয়া নাই। কি হৈ আছে গাইছ মানে না আগ গম পাইছোঁ না গুৰখিনি গম পাইছোঁ তেনেকুৱা টাইপ, এতিয়া আৰু ফিল্মখন ওলোৱাৰ পিছতহে যেতিয়া চাওঁ, বাকী গাঁও এখনত আছোঁ আৰু ৰাস্তা চাস্তা চাওক না একদম পুৰা বেয়া মানে, এইফালে একো নাই বাৰু কেচ নাই, তো এতিয়া আৰু ইমান দেখুৱাই নাথাকোঁ, এইখিনি হোৱাৰ পিছত খাব চাব লাগিব কাৰণ পুৰা ভোক লাগিছে, চাই থাককচোন আৰু কিমান কি হয় নেকি। আৰু গাইছ এইফালে আৰু এবাৰ চাহ আহি পালে, মানে তহঁতি ফকটীয়া ফালে বস্তুবিলাক নেৰ যে কেলে অৰ্বন কি মানে খাই আছা নেকি, কেনেকৈ খাই দেখুৱাই দি আছো দেখোন বাকী কেনে লাগে এনেকুৱা ভালে লাগে ন, খাব ভালে নে কি খাব নাপালে হয় নাই, আৰু ইয়াৰ ৱাইফটো ক'ত গ'ল কি হা দাদা খাইছে অ খাইছে দিয়ক খাওক শকত হওক, মানে ক'ব কি বিচাৰিছা কব কেইমা বেয়া ৰা বাবা ফাল্টু কৰিছোঁ যাওক, ভিতৰত বিয়াৰ পাৰ্টি দি আছে, আপুনি চাহ থা নাখায় নে, অৰ্পণৰ ঘৈণীয়েক মানে শ্বৰ্ট ফিল্মৰ কাৰণে কি দাদা আপোনাৰ শ্বৰ্ট শেষ হ'ল নেকি, ৰেচেণ্টকা দুটকা চাই এতিয়া খাব পালে একোৱে নালাগে ন হা একদম, মানে কেনেকৈ খাই দেখুৱাইছো ঠিক আছে চাওঁ চাওঁ দাঁতকেইটা, তুমি দাঁতকেইটা ওলোৱাচোন দাঁতকেইটা দেখুৱাইছোন চাওঁ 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 ইচ ইচ, ইয়াৰ বাৰ্থডেত এইবাৰ কলগেট আৰু ব্ৰাছ এডাল গিফ্ট দিম। বাকী গাইছ আপোনালোকেতো দেখা পাই আহিছে আমাৰ মানে শ্বৰ্ট ফিল্মখনত চাৰিওফালৰ পৰা এটা এটা কমিউনিটিৰ মানুহ আহিছে, ইফালে আমাৰ ৰষ্টাৰ কমিউনিটিৰ এজন আছে আৰু এইফালে মাক্স কমিউনিটি, মানে তোমাৰ লগত এটা মোৰ কথা আছিলে দে তুমি উঠাচোন ৰবা ৰবা ইয়াৰ লগত এই লম্বা তুমি বহি লোৱা বহি লোৱা বহি লোৱা তুমি বহা তুমি বহা, নাই নাই শুনা না তোমাৰ লগত এটা কথা এটা আছিলে দে, মানে তোমালোকে যে মাস্কখন মাৰি কেনে যে ৰিলছ বনোৱা তোমালোকৰ কমিউনিটিটোৰ কথা সুধিছোঁ, মানে থপৰা চপৰা বেয়া কাৰণে মাস্কখন মাৰা নাই কি কিবা তেনেকুৱা কিবা আছে চৰকাৰৰ দোষ, অ ইহঁতে মানে এতিয়ালৈ ইহঁতৰ গাত কৰোণা লাগি আছে আচ্ছা আচ্ছা, নাই মানে আজিলৈ মই মাস্ক কমিউনিটি বুলিয়ে কৈছোঁ, তোমালোকৰ যিটো মাস্ক পিন্ধা কমিউনিটিটো আছে সেইটোৰ কথা মানে কৈ আছোঁ দে, মানে আজিলৈ কাকো ইহঁতৰ তেনেকুৱা কমিউনিটিৰ মানুহক লগে পোৱা নাছিলোঁ, ইয়ো হেনো ৰিলছ বনায় আৰু মাস্ক মাৰি মাৰি ৰিলছটো বনোৱা হয় নাই, আৰু কি ক'লা সেইটোৰ কাৰণে তোমাক মানুহে চিনি পায় মাস্ক মাৰাৰ কাৰণে, কচম চে তুমি মাস্কখন খুলি দিলে তোমাক চিনিয়েই নাপাব, বাকী বেয়া চেয়া নাপাবা এনে ফাল্টু কৰিছোঁ, আৰু ইন ফিউচাৰলৈ যদি কোনোবা মাস্ক কমিউনিটিৰ মানুহক লগ পাওঁ তেতিয়াহ'লে সুধিম আছে নেকি, নামটো মেনশ্যন কৰিব পাৰিবা নেকি, আচ্ছা এইবোৰ বাদ দিলোঁ বাৰু, আৰু ইফালে আমাৰ লগত আছে ৰষ্টাৰ কমিউনিটি আৰু পল্লৱ কাষত আহি যোৱা, অ'কে ই কি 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 ভাল ভিডিঅ' বেয়া কৰি পেলাইছে,
অ মানে ৰোষ্টাৰ বিলাকে তেনেকুৱা কৰে নেকি মানে ভাল ভিডিঅ' এটা বেয়া কৰি পেলাই নেকি এইটোৰ মতামত তুমি কি জনাবা অসমীয়া পেৰাডিগান্ডা লগাইলো গোটেইটো একেবাৰে একেবাৰে বিকিনি চহে মাৰিছো যেন তেনেকুৱা কৰি পেলালে কি লগাইছিলা বাসুদেৱ কি আছিলে কৈ দিয়া আকৌ পাবলে ডাইলগ কি আছিলে পাবলে যিয়ে যিয়ে কষ্ট বাসুদেৱৰ কৈ দিয়া আকৌ কি মস্ত মানে সবৰে বুজাৰ ধাৰণাটো বেলেগ বেলেগ থাকে আৰু ৰোষ্টাৰ বিলাকে মই চিধা কবলৈ হলে তোমালোকে বুজাৰ অলপমান শক্তিটো কম নেকি অভাৰ বেছি মানে নালাগে নালাগে ভিডিঅ' এতিয়া অন কৰিব নালাগে বাকী আৰু কিবা ক'ব বিচৰা নেকি ৰোষ্টাৰ বিলাকক নাই মানে তুমি আগতে আছিলা ৰোষ্টাৰ কমিউনিটিৰ এতিয়া ইয়াক উলিয়াই দিলে নেকি পাগল মানুহবিলাকৰ লগত মানে অকণমান পাগল হম বাকী আৰু এতিয়া গাইছ দেখুৱাবলগীয়া তেনেকুৱা একো নাই ডাইৰেক্ট একদম শ্বুটিং হোৱাৰ পিছত ৰাতি ঘৰত গৈ মেলি ভালদৰে লগ পাইছো হৈ যাব হৈ যাব নাই কেমেৰামেন একদম অ'কে বাকী গাইছ দেখা পালেই নহয় আজিৰ দিনটোৰ কামখিনি গোটেই বহুত মানে বৰষুণ চৰষুণ কষ্ট চষ্টৰ মাজত হাঁহি ধেমালি কৰি অলপমান ফাল্টুও হৈ গ'ল তাৰ মাজতে তেনেকুৱা টাইপ আৰু বাকী আজিৰ ডেৰ শ্বুটিং কমপ্লিট হৈ গ'ল আৰু নেক্সট ডে মানে কালি আছে আৰু কালিখিনিও দেখুৱাম আপোনালোকক ভিডিঅ'টোৰ জৰিয়তে বাকী আজিৰ এই ভিডিঅ'টো ইয়াতে এণ্ড কৰি দিওঁ কাৰণ চাব পাৰে পূৰা আন্ধাৰ হৈছে আৰু তেনেকুৱা টাইপ কথা আৰু বহুত দেৰি হৈ গ'ল আৰু এতিয়া মানে মানসতৰ ঘৰতে যিহেতু থাকি দিম তো তেনেকুৱা টাইপ আৰু বাকী ভাগৰি পৰিছোঁ দেই গাইছ তো আজি এই ভিডিঅ'টো মই ইয়াতে এণ্ড কৰি দিওঁ যদি ভিডিঅ'টো চাই ভাল পালে আমি যুঁজাৰু হয় এইফালে আমাৰ মানে যুঁজাৰু হয় যুঁজাৰু বুলি তেনেকুৱাতে তাৰে এটা ডাইলগ কৈ দিলে বাকী আজিৰ এই ভিডিঅ'টো মই ইয়াতে এণ্ড কৰি দিওঁ যদি ভিডিঅ'টো চাই অলপ হ'লেও ভাল পালে তেন্তে লাইক কৰি দিব চেনেলটো যদি নতুন হয় তেন্তে চেনেলটো ছাবস্ক্রাইব কৰিব আৰু কোনে ক'ৰ পৰা চাই আছে আৰু যোৰহাটৰ যদি আপোনালোকে হয় দেন এটা কমেণ্ট কৰিব একদম নাপাহৰিব লগ পাম এটা বেলেগ দিনত এটা বেলেগ ভিডিঅ'ৰ কণ্টেণ্টলৈ আজিলৈ ইমানেই বাই বাই গুড নাইট